খোৱাঙত অব্যাহত বন ধ্বংসযজ্ঞ বন বিভাগৰ ছত্ৰছায়াতে যতে ততে অবৈধ কাঠৰ মিল খোৱাং আঞ্চলিক বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত বিভিন্ন স্থানত একাংশ বন বিষয়াই অবৈধভাৱে কাঠৰ মিল বহুৱাই বন ধ্বংসযজ্ঞ অব্যাহত ৰাখিছে বিশেষকৈ নখাট নামদাং চহৰিকতা টেপগুৰি ঠেঙাল ঘুগুলনি আদিত এনেদৰে অবৈধভাৱে স্থাপন কৰা কাঠৰ মিলে প্ৰতিদিনে কাঠ ফালি গৈছে বৰমৰা বৰপথাৰ উফুলনি নলিনী আদিতো আছে বহুতো অবৈধ কাঠৰ মিল কিন্তু এই কাঠৰ মিল সন্দৰ্ভত নিৰ্লিপ্ত খোৱাঙৰ আঞ্চলিক বিষয়া অক্ষয় পুৰা গোহাঁই নিমাত ডিব্ৰুগড়ৰ বন প্ৰতিৰক্ষা বাহিনীৰ বন বিষয়া অজিত গগৈ অকল কাঠেই নহয় অঞ্চলটোত প্ৰতিদিনে অবৈধভাৱে সৰবৰাহ হোৱা শিলপালিৰ সহস্ৰাধিকাৰী কিন্তু আঞ্চলিক বিষয়া অক্ষয় বুঢ়াগোহাঁই আৰু অজিত গগৈয়ে বনদস্যুৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ অভিযোগ বাৰম্বাৰ উঠিছে উল্লেখ্য যে ডিব্ৰুগড় জিলাত বৰ্তমান বন্ধ কৰি ৰখা হৈছে কাঠৰ মিলসমূহ কিন্তু খোৱাং আঞ্চলিক বন সংমণ্ডলৰ অধীনত প্ৰায় ৩০টাৰ অধিক কাঠফলা মিল অবৈধভাৱে চলি আছে শিলপালিৰো অবৈধ সৰবৰাহ পূৰ্ণগতিত চলি আছে কিন্তু বৰ্তমান পৰ্যন্ত বন বিভাগে ইয়াৰ প্ৰতিৰোধৰ বাবে কোনো ধৰণৰ ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই টেঙাখাটৰ পৰা ৰাজু সোণোৱালৰ ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।